তো hey guys, welcome back to my YouTube channel. তো আজি গৈ আছোঁ বোকাখাটৰ এটা জেগালে। তো জেগাটোৰ নাম হৈছে kako shang বুলি কয়। জেগাটো এটা waterfall আছে, চাব লগা জেগা, পিকনিক স্পট হয়। তো সেই জেগাটোলৈ গৈ আছোঁ চাবলৈ। চাওক, মই বোকাখাটৰ এনেকুৱা কিছুমান জেগা দেখাই আছোঁ যিবিলাক মানে আপোনালোকে বেলেগ ইউটিউব চেনেলত দেখা নাপায়। এতিয়া ধৰি লওক বেলেগ ইউটিউব চেনেলত কাজিৰঙা হওক বা তেনেকুৱা কিবা হওক, সেইবিলাকতো দেখিয়ে থাকে। তো এইবিলাক জেগা দেখা নাপায় সেইবিলাকত। তো সেইবিলাক জেগা মই দেখাই আছোঁ। তো একদম ভিডিঅ'টো শেষলৈকে চাই থাকিব, ধামাকা হ'ব গৈ আছে। তো এতিয়া যাবলৈ ওলাইছোঁ পুৰা। কন্দা আৰু বিতুমন দাৰ কাৰণে ৰখি আছোঁ। তো সিহঁত আহিলে চিধা গৈ আছোঁ তালৈ। তো একদম চাই থাকক। You don't see the things I see. I'll tell you things you won't believe. Above the skies overseas, I hear them all, those places calling me. To never give up, to never back down. You get through the storm, even the nights the darkest before the dawn. Live your life, live your dream. It's the sound of soul in me, in me. Live your life, live your dream. Oh, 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 you in when you believe. It was not easy from the start. There were days when I fell apart. Just keep following your heart. Keep that hope, 'cause it's hope that dies the last. To never give up. তো আহি মেইন জেগাটো পাইছোঁহি। আৰু এইফালে এখন পঢ়ি লওক আপোনালোকে। বাইকৰ 30 টকাকৈ দিব লাগিব। এখন ন'টিছ মাৰা হৈ আছে। তো মেইন জেগাটো এইটোৱে হয়। ভিতৰত গৈ আছোঁ, চাই থাকক, মজা ধামাকা হ'ব যে। জুই চাই থাকক একদম শেষলৈকে। তো আমাৰ দুখন গাড়ী আছিলে যিহেতুকে, 2 হুইলাৰ 2খন। তো 60 টকা এটা লুটিলে। এতিয়া যাওঁ, প্লেচটো এপাক চাই লওক আপোনালোকে। তো গৈ আছোঁ এইটোত। তো ইয়াত একদম আহি পোৱাৰ পিছতে এনেকুৱা ডেঞ্জাৰ ধৰণে বৰষুণ মাৰিলে। তো গোটেই পৰিৱেশটো এপাক চাওক। এইফালে গোটেই পানী হৈ গ'ল। আমি এইফালেদি আহিছোঁ এতিয়া বাইক লৈ। তো বসন্তী সেইফালে আছে। আৰু মানে কি হ'ল, বৰষুণৰ কাৰণে এই দলংখন আছে অকণমানিকা, এইখনত সোমাবলৈ যাওঁতে ধুমকৈ মাৰিলোঁ। মাথাটো এতিয়া একদম ফুলি আছে। তো কি হয় নাজানো। এইফালে আহি দেখোন সোমাওঁতে বিপদ হৈছে। তো আগলৈ যাওঁ আৰু কি হয় চাওঁ ৰ'ব। মাথা বিষাই আছে, কি হৈছে নাজানো। তো সেইকণতে আমাৰ একদম সৰুকৈ দুটা অঘটন ঘটি গ'ল। তো বিতুমন দাও মানে কি হ'ল, এই জেগাকণত আহি পেলাই চুঁচৰি পৰি যোৱা নিচিনা হ'ল। মানে ব্ৰেক নালাগিল, স্কুটি যে তাতে মানে সেইটো কাৰণে হ'ল। তো মোৰতো মাথা ফুলি গ'ল। এইবিলাক জেগাত মানে আহিলে সেই তেনেকুৱাই আৰু বহুত ৰিক্সি হয়। তো সোমাওঁতে এয়া হৈছে, চাওঁ আগলৈ কি হয়। কিন্তু জেগাটো চাওক না, কি মজা জেগা, আহি দেখিয়ে মজা লাগে। একদম মিচিং আৰু কাৰ্বি আংলং ডিষ্ট্ৰিক্টত আছে। তো এতিয়া যাওঁ। ক'ৰবাত বিতুমন দাৰ গাড়ী ষ্টাৰ্ট হোৱা নাই নেকি, ষ্টাৰ্ট দি আছে। তো কন্দা আগত খোজকাঢ়ি গৈ আছে। তো ময়ো যাওঁ এতিয়া, চাই থাকক। To never back down, I believe it's true. Every day the sun rises again for you. Live your life, live your dream. It's the sound of soul in me, in me. Live your life, live your dream. Oh, oh, you in what you believe. You in what you believe. Yeah, you in what you believe. বসন্তী ইয়াত থ'লোঁ, এখন পাৰ্কিং হয়। তো চাই লওক, এখন পাৰ্কিং হয়। তো ইয়াত মানুহ বহিব পাৰে, কি মজা চাওক। তো এইটো চাইডে এতিয়া অলপ দূৰ যাব লাগিব, খোজকাঢ়ি যাব লাগিব। তো পূৰা খোজকাঢ়ি আহি আছোঁ। এপাক চাই লওক ভিউ, দিছ ইজ। এইবাৰ মানে বাইক অনা নাই। চ' দলঙৰ ওপৰতে গৈছোঁ। এখন দলং হয় এইটো, চাব পাৰে। তো আগলৈ যাওঁ, কিমান দূৰ যাওঁ। আৰু মানে স্কুটিখন বহুত আগত থৈ অহা হ'ল, সেইটো কাৰণে এটা টেনশ্যনো লাগি আছে। তো পটাপট গৈ পটাপট উভতি আহোঁ। তো পূৰা খোজকাঢ়ি গৈ আছোঁ।
মেইন প্লেচটোলৈ বহুত দূৰ আছে এতিয়া নাই কমে 2 কিলোমিটাৰমান খোজকাঢ়িব লাগিব 4-5টা বুলি ঠিকেই কৈছে জেগা চাওক কেনেকুৱা ভয়ানক পুৰা চাইডে চাইডে এইবিলাক ঝৰ্ণা নিচিনা গৈ আছে আৰু মাজে মাজে এইবিলাক মানুহৰ ভাগৰ লাগিলে বহিবলৈ দি উঠিছে আৰু এইফালে গোটেই বাঁহ পাহাৰ কিমান ডাঙৰ ডাঙৰ মস্ত মস্ত একদম আগত গৈ আছে বিজুন্দা মাজত মই পিছত কন্দা আৰু পুৰা গৈ থকা আছে চাওক তো আহি আহি আৰু এখন দলং পালোঁ দিয়ক দেয়াৰ দলঙেই দলং আৰু এইবিলাক চাওক গাইজ আহি আহি একদম পুৰা ভাগৰ লাগি গৈছে আৰু 5 মিনিটমান খোজকাঢ়িব লাগিব বুলি কৈছে এইখিনিতে দোকান এখন আছিলে তাত সুধিলোঁ তো গৈ আছোঁ আৰু কিমান দূৰ যাব পাৰোঁ চাওঁ আৰু আজি একদম মেইন বস্তুটো চাইহে যাম ইয়াত মানে বহুত ডাঙৰ জলপ্ৰপাত এটা আছে সেই জলপ্ৰপাতটো চাবলৈ আহিছোঁ কিমান দূৰ তো ব'লক পুৰা ভাগৰ লাগিছে বোলে তো আহিয়ে আছোঁ ৰ'ব আহিয়ে নাই বহুত দূৰ মানে গোটেই পাহাৰকে ওপৰত মেইন জেগাতহে আছে একদম পুৰা ওপৰত আছে তাত আছে এতিয়াও যাব লাগিব অলপ দূৰ চাই থাকক এইবিলাক যে দেখিছে সৰু সৰু গছ ৰবৰৰ গছ হয় এইবিলাক মিহি মিহি তো এইবিলাক ৰবৰ বনোৱা হয় ইয়াৰ পৰা আঠাটো লৈ আৰু ফ্ৰণ্টত চাওক পাইছোঁহি আৰু অকণমান জাষ্ট আৰু অকণমান ইয়াত মানে বেছি দেৰি হৈ গ'লে ভয়ো লাগে তো 4টা বাজিব আৰু চাই কৰি মানে ৰখা চিষ্টেম নাই পটাপট জাষ্ট ফটো 2 কপি উঠিম আপোনালোকক দেখাই লৈ চিধা ঘৰ চাইডে এটা ৰাস্তা পাইছোঁ আৰু এইফালেও পাইছোঁ তো সুধি কৰি লৈ কোনফালে যাওঁ তো আহি আহি বহুত ডেঞ্জাৰ জেগা এটা পাইছোঁ এতিয়া দলঙেই দলং আৰু দলং তেয়া বেকা দলং You don't see the things I see. I'll tell you things you won't believe. Above the skies overseas, I hear them all, those places calling me to never give up, to never back down. You get through the storm, even the nights the dark. So guys, finally I got so here. Oh my god, whoa, this is next level. My god, কি জায়গাত আহিছো যদি এইটো ভিডিঅ' চোৱা নাই আৰু আপোনালোকে একো চোৱা নাই আৰু এইটো জুই হয় জুই দেখক চাওক মাই গড আকৌ চাওক আমি এতিয়া এইফালেদি এনেকৈ তালৈ যাবগৈ লাগিব এতিয়া আছোঁ ইয়াত দিছ ইজ নেক্সট লেভেল আমাৰ টাইম বহুত হৈ গ'ল তো এতিয়া চালোঁ ফটো উঠিলোঁ আপোনালোকে ফটো ইনষ্টাগ্ৰামত চাব পাৰিব তো জেগাটো এইটো চাওক কি মজা জেগা ৰে বাবা জুই জেগা অপজিট চাইডত এইটো আৰু ফ্ৰণ্টত এইটো চাই লওক এপাক ভালদৰে এইটো আছে আপোনালোকৰ কাকো চাং বুলি জেগাকণত বোকাখাটত আছে কাকো চাং তো এইটোৱে আছিলে এতিয়া যাওঁ পটাপট তলত একদম চিধা ঘৰত যাওঁ এতিয়া বোলা একদম মজাকৈ ঘৰলৈ যাব লাগে এতিয়া মানে ইয়াত বহুত টাইম হৈ গ'ল তো যাব লাগে এতিয়া তো একে গৈ পাৰ্কিঙত লগ পাই আছোঁ বাইক য'ত থৈছোঁ তাত লগ পাই আছোঁ ৰিটাৰ্ণ হৈ আছোঁ আৰু এতিয়া ঘৰত যাব লাগে ঘৰত গৈ কেনেকুৱা পালোঁ জনাই আছোঁ কেনেকুৱা পালোঁ মানে মই পাৰ্কিঙত গৈ আকৌ আপোনালোকক লগ পাই আছোঁ এইবিলাক মানে ডাউন যে বহুত শ্লিপ হয় তো এইটো ঘৰ চাওক গছৰ ওপৰত ঘৰ বনোৱা হৈ আছে চাওক সেইটো চাইডে এতিয়া যাব লাগিব তো ফাইনেলি পাৰ্কিং পাইছোঁহি তো বসন্তীৰ ওচৰত আপোনালোকক লগ পাই আছোঁ ওচৰত পাই গ'লোঁ কেনেকুৱা লাগিল কৈ দিয়া ফিলিংছ মজা তো আজি ভিডিঅ'টো ইমানে আছিলে তো ভিডিঅ'টো ইমানে আছিলে কেনেকুৱা পালে জনাব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই